সুদীৰ্ঘ 23টা বছৰে অসমীয়া ছবি জগতত অভিনয়ৰে দৰ্শকৰ মন মুখিবলৈ সক্ষম হোৱা এজন অভিনেতা, নাম ৰাজকুমাৰ ঠাকুৰ। বৰ্তমান এখন চেলুনত চুলি কাটি পৰিয়াল পোহপাল দিছে এইজন অভিনেতাই। বহুকেইখন অসমীয়া ছবি ধাৰাবাহিকত অভিনয় কৰিছিল ৰাজকুমাৰ ঠাকুৰে। অভিনয় জগতত 23টা বৰ্ষ সমাপন কৰি এতিয়া হতাশ হৈ পৰিছে অভিনেতাজন। বহু আবেদন নিবেদন কৰিও চৰকাৰৰ পৰা অলপমানো সঁহাৰি নাপালে ৰাজকুমাৰ ঠাকুৰে। শেহতীয়াভাৱে কহৰা চাৰিআলিত এখন চেলুন খুলিবলৈ চৰকাৰীভাৱে থকা দোকান গৃহ আবেদন কৰিও লাভ নকৰিলে অভিনেতাজনে। এই সন্দৰ্ভত অধিক দেখুৱাব আমাৰ সাংবাদিক মনোজপ্ৰতিম শইকীয়াই। হয়, সুদীৰ্ঘ 23টা বছৰ অসমীয়া চিনেমা জগতত বিভিন্ন চৰিত্ৰ ৰূপায়ণৰ জৰিয়তে দৰ্শকৰ মন জয় কৰিবলৈ সক্ষম হোৱা এজন অভিনেতা ৰাজকুমাৰ ঠাকুৰ। আজি আমি আপোনালোকক দেখুৱাম ৰাজকুমাৰ ঠাকুৰৰ জীৱন যাত্ৰাৰ প্ৰকৃত জীয়া কাহিনী। আৰু এইখিনি মুহূৰ্তত আমি কাজিৰঙাৰ কহৰাত উপস্থিত আছোঁ। মই প্ৰথমে ইয়াৰ যি পৰিৱেশ, সেই পৰিৱেশ দেখুৱাবলৈ ভিডিঅ' জাৰ্ণেলিষ্ট স্বৰাজ হাজৰিকাক মই এইখিনি মুহূৰ্তত অনুৰোধ জনাইছোঁ। আচলতে অসমীয়া ছবি জোণ্ডা ইমান গুণ্ডাত পূৰ্ণ চৰিত্ৰত কৌতুক অভিনয়েৰে দৰ্শকৰ মন মুহিবলৈ সক্ষম হোৱাৰ লগতে কেইবাখনো ছবি আৰু ধাৰাবাহিকত অভিনয়ৰ মাজেৰে অভিনয় জগতত খ্যাতি লাভ কৰা ৰাজকুমাৰ ঠাকুৰে এতিয়া এনেদৰে এখন চেলুনত গ্ৰাহকৰ চুলি দাড়ি কাটি পৰিয়াল পোহপাল দিবলগীয়া অৱস্থাৰ সূচনা হৈছে। কিয়নো যদি চোৱা যায়, তেওঁ বাৰে বাৰে চৰকাৰক আবেদন কৰিও আজিলৈকে কোনো ধৰণৰ সদুত্তৰ তেখেতে নাপালে। আৰু শেহতীয়াকৈ যদি চোৱা যায়, অসমীয়া ছবি ৰবি শৰ্মাৰ ৰঘুপতিটো বিশেষ চৰিত্ৰত দেখা পোৱা গৈছিল ৰাজকুমাৰ ঠাকুৰক। কিন্তু এইখিনি মুহূৰ্তত যদি চোৱা যায়, আমি ক'ব লাগিব যে অভিনয় জগতত 23টা বৰ্ষ সমাপন কৰি এতিয়া এক প্ৰকাৰ হতাশ হৈ পৰিছে ৰাজকুমাৰ ঠাকুৰ। কিয়নো বহুবাৰ আবেদন নিবেদন কৰিও চৰকাৰৰ পৰা অলপমানো সঁহাৰি নাপালে ৰাজকুমাৰ ঠাকুৰে। শেহতীয়াকৈ যদি চোৱা যায়, কহৰা চাৰিআলিত এখন চেলুন খুলিবলৈও চৰকাৰীভাৱে থকা দোকান গৃহ আবেদন কৰিও বিফল হৈছে ৰাজকুমাৰ ঠাকুৰ। আৰু এইখিনি মুহূৰ্তত আমি এই ৰাজকুমাৰ ঠাকুৰৰ জীৱন যাত্ৰাৰ যিখন প্ৰকৃত ছবি, সেই ছবিখন আমি এইখিনি মুহূৰ্তত দেখুৱাবলৈ চেষ্টা কৰিছোঁ। আমি কিছু কথাও পাতিবলৈ চেষ্টা কৰিম। আমি ৰাজকুমাৰ ঠাকুৰক আমি দেখা পোৱা গৈছে যে তেখেত যথেষ্ট ব্যস্ত হৈ আছে যদিও, দাদা আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ। কি ক'ব, অভিনয় জগতত আপুনি 23টা বৰ্ষ দিলে, অভিনয় জগতত 23 বৰ্ষ, আজি আপুনি চেলুনত কি ক'ব বিচাৰিব? পৰিস্থিতিৰ দাগ, পৰিস্থিতিয়ে বাধ্য কৰে আৰু জীৱন সংগ্ৰামটো থাকেই দিয়াচোন। জীৱন সংগ্ৰাম স্বাভাৱিক কথা, কৰ্ম কৰি যাবই লাগিব, জীয়াই থাকিবই লাগিব। তো জীয়াই থাকিবৰ কাৰণে যথেষ্টখিনি সংগ্ৰাম কৰিবলগীয়া হয়। আজি ছবি 23 বছৰে ছবি জগতৰ লগত জড়িত হৈ আছোঁ, নাটক কৰিছোঁ, চিনেমা কৰিছোঁ, চিৰিয়েল কৰিছোঁ, এটা কৰি আছোঁ। কিন্তু জীয়াই থাকিবৰ কাৰণে যদি বেলেগ ব্যৱস্থা অৱলম্বন কৰিছোঁ, তাৰ কাৰণে যথেষ্ট কষ্ট হৈছে আৰু বহুত আবেদন কৰিছোঁ, বহুত নিবেদন কৰিছোঁ আজি কেইবাবছৰ ধৰি পেলাই। কিন্তু তেওঁ মোক কথা কোনো গুৰুত্ব দিয়া নাই বা শুনা নাই, সেইটো নাজানো কেলে কি কথা। কিন্তু লাষ্টলি এটা কথা মই কওঁ যে কহৰা চাৰিআলিত যে মই দোকানখন আহিছোঁ ইয়াত কৰিবলৈ কাৰণে, যেতিয়া মই ব্লকলৈ গৈছোঁ, ব্লকত মই এপ্লিকেশ্যন দিছোঁ। এপ্লিকেশ্যন দিয়াৰ পিছতে কৈছোঁ যে ছাৰ, দাদা ছাৰ, এনেকুৱা এনেকুৱা কণ্ডিশ্যন, মই কহৰা চাৰিআলিত দোকানখন খুলিছোঁ যে মই ইমান দিন এনেকৈ কৰিছিলোঁ, আজি ব্যৱসায় এটা কৰিব বিচাৰিছোঁ, মোক আপোনালোকৰ ৰুম এটা মোক দিয়ক। তো তেওঁলোকে সেই কথাটো গুৰুত্ব দিয়া নাই। আৰু 3-4 দিন গৈছোঁ, 10টা বজাৰ বা 4টা বজালৈকে বহিছোঁ, তথাপিও মানে তাত অৱশ্যে কিয় তাতে কৰ্মচাৰী আকৌ ধমকিহে দিয়ে, এইবিলাক ইয়াত আনি লাভ নাই, এনেকৈ ধৰণৰ কথা কয়। তো ইটো কথা এইটো ঠেলে, এইটো কথা এইটো ঠেলে। এতিয়া মই অহুকানে পহুকানে গম পাইছোঁ যে কহৰা চাৰিআলিত ডেইলি বজাৰ যিটো আছে আপোনাৰ ব্লকৰ আণ্ডাৰত হওক বা পঞ্চায়তৰ আণ্ডাৰত হওক, তাতে গৈ পেলাই কি কৈছে, ৰুম কিছুমানে লৈছে 2টা 2টাকৈ পাইছে বোলে। হ্যাঁ, আকৌ কিছুমানে ৰুম লৈছে, কোনোবাই ভাড়া দিছে কাৰোবাক, কিছুমানে আকৌ ৰুম লৈ পেলাই এনেই বন্ধ কৰি থৈ দিছে। তো এই গোটেই কাৰবাৰটো আছে কি, এটা এনেকুৱা কি ৰাজনৈতিক মেৰপাক আছে যে আমি এতিয়া নাপাওঁ। আৰু বহুত ধৰণৰ নিবনুৱা আছে, বহুতক লাগিব। তো তাতে চৰকাৰ তেওঁলোকে অনুৰোধ কৰিছোঁ যে ছাৰ আপুনি আহক, আপুনি ইনভেষ্টিগেশ্যন কৰক, কথাটো কি জানি পেলাই আপুনি হেৰি কৰি পেলাই হেৰি কৰক, নাহে তেওঁ নাহে, এই কথা আগ নাবাঢ়ে। আৰু এইবিলাক কথা ক'বলৈ গ'লে মোৰ মানুহে কয় বোলে এইটো তই বেছি আগ নাবাঢ়িবি, এইবিলাক ভয় ভয়ৰ কথা আছে বোলে, এই শত্ৰু বাঢ়িব, এনেকুৱা এনেকুৱা কথা কৈছে। তো ইয়াৰ লিগেল কথাটো মই আইনগতভাৱে মই সুধিছোঁ, ব্লকত গৈছোঁ যে ছাৰ আপুনি কিবা এটা ব্যৱস্থা কৰি দিয়ক, আজি ইমান দিনে কাম কৰা পিছত যদি চৰকাৰৰ ফালৰ পৰা যদি কিবা এটা মানকণ যদি সহায় নকৰে, তো নিজকে অলপমান হেৰি লাগে আৰু, এনেকুৱা নাই। এই বিষয়টোৰ সন্দৰ্ভত আপুনি পূৰ্বতেও জনাইছিলে যে অতুল বৰাক কথাটো জনোৱা হৈছিলে। নিশ্চয় মনোজ, আচলতে এইধৰণে তেখেতে 23টা বছৰ অভিনয় জগতত থাকিও এতিয়া এইধৰণে সংগ্ৰাম কৰি আগবাঢ়িবলগীয়া হৈছে। দেখুৱাৰ বাবে ধন্যবাদ জ্ঞাপন কৰিছোঁ।